কুকুৰ পোৱালিটো মাকজনীৰ ওচৰত থৈ অহাৰ পৰা ৰণে স্কুল ছুটিৰ পিছত 10 মিনিটমান পলমকৈ ঘৰ পায়হি। কাৰণ সোধাত ৰিক্সা চালকজনে জনালে যে ৰণে অলপ সময় পোৱালিকেইটাৰ ওচৰত থিয় হৈ সিহঁতে খেলি থকা চাই থাকে। ভিৰৰ পৰা হাত সাৰিবলৈ ৰিক্সা চালকজনে স্কুলখনৰ পিছফালৰ গেটখনেৰে ৰণক অনা নিয়া কৰে। তাতে কাৰোবাৰ কুকুৰে 5টা পোৱালি দিছে বুলি ৰিক্সা চালকজনে ৰণৰ মাকক জনালে। ৰণে যাতে পোৱালিবোৰত হাত নিদিয়ে মন কৰি থাকিবলৈ মাকে ৰিক্সা চালকজনক দঢ়াই দঢ়াই ক'লে। স্কুলৰ পৰা আহি ৰণে পোৱালিকেইটাই কি কৰি আছিল তাক মাকৰ আগত বৰ্ণনা কৰি ভাল পায়। যেনে, আজি মোৰ পোৱালিটোক মাকে পেটৰ দুডু খুৱাইছে। এটা পোৱালি শুই আছিল আৰু এটা বহি আছিল। বাকী 3টাই মাকৰ পেটৰ পৰা গাখীৰ খাই আছিল। মোৰ ললাটো অলপ ডাঙৰ হৈছে। তাৰ মূৰৰ দাগটো কম হৈছে। মাকে জানে সেইবোৰ তাৰ মনৰ ভিতৰৰ কথা। তেওঁ ৰণক সুধিলে, সেই পোৱালিটো তুমি কি বুলি মাতিছা? আৰু যদি কেইবাটাও পোৱালি আছে, ঘা লগাটো কিয় ল'ব লাগে? ৰণে উত্তৰ দিলে, তাৰ নাম মই ললা থৈছোঁ, ললা, আৰু তাক মোৰ মৰম লাগে। গল্পটো কণ্টিনিউ কৰিম।